জাইছে দুপৰ সংবাদ গোৱালপাৰাৰ হিমলিটুলা বজাৰত বৃহৎ পৰিমাণৰ বিদেশী হুৰা জব্দ মাটি আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে হুৰাখিনি জব্দকৃত হুৰাখিনিৰ বজাৰ মূল্য হৈছে কিবা লক্ষাধিক টকা দীৰ্ঘদিন ধৰি হিমলিটুলা বজাৰত চলাই আহিছিল হুৰাৰ অবৈধ বেহা মাটিয়া থানাৰ ওচি নিপুমণি চৌধুৰীৰ নেতৃত্বত চলিছিল এই অভিযান গোৱালপাৰ হিমলিটুলা বজাৰত এনে ধৰণৰ বিদেশী হুৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ মাটিয়া আৰক্ষীৰ অভিযানত জব্দ হ'ল হুৰাখিনি জব্দকৃত হুৰাখিনিৰ বজাৰ মূল্য কেইবা লক্ষাধিক টকা দীৰ্ঘদিন ধৰি হিমলিটুলা বজাৰত চলাই আহিছিল হুৰাৰ অবৈধ বেহা মাটিয়া থানাৰ ওচি নিপুমণি চৌধুৰীৰ নেতৃত্বত এই অভিযান চলিছিল দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি শনিবাৰে দিল্লী উচ্চ ন্যায়ালয়ত দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালে তৰিলে গোচৰ কেজৰিৱালে জৰুৰীভাৱে তথা দেওবাৰে তৰা গোচৰৰ শুনানিৰ বাবে আবেদন জনাইছিল অৱশ্যে উচ্চ ন্যায়ালয়ত জৰুৰীভাৱে গোচৰটো তালিকাভুক্ত হোৱাৰ বিপৰীতে হোলীৰ বন্ধৰ পাছত অৰ্থাৎ বুধবাৰ তথা 27 মাৰ্চতহে তালিকাভুক্ত হোৱাৰ সম্ভাৱনা আছে দিল্লীৰ আবকাৰী নীতি কেলেংকাৰীৰ জড়িত অভিযোগেৰে বৃহস্পতিবাৰে নিশা কেন্দ্ৰীয় বলবৎকাৰী সংস্থা ইডিয়ে বাসগৃহৰ পৰাই গ্ৰেপ্তাৰ কৰিছিল অৰবিন্দ কেজৰিৱালক শুকুৰবাৰে দিল্লীৰ ৰাউজ এভিনিউ আদালতে কেজৰিৱালক ছদিনৰ ইডিৰ জিম্মালৈ প্ৰেৰণ কৰে উচ্চ ন্যায়ালয়ত তৰা গোচৰত গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি দাবী কৰি শীঘ্ৰেই ইডিৰ জিম্মাৰ পৰা মুকলি কৰি দিয়াৰ বাবে কেজৰিৱালে জনালে আবেদন সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত আন সকলো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰাৰ সময়ছোৱাতেই আম আদমী পাৰ্টীৰ আহ্বায়ক কেজৰিৱালক অবৈধভাৱে বন্দী কৰি ৰখা হৈছে বুলি পূৰ্বৰে পৰা অভিযোগ তুলি আহিছে কেজৰিৱালৰ দলটোৱে ইয়াৰ বিপৰীতে কেজৰিৱালে ইডিৰ জিম্মাৰ পৰা প্ৰেৰণ কৰা পত্ৰত আম আদমী পাৰ্টীৰ নেতাকৰ্মীক বিজেপি নেতাকৰ্মীৰ বিৰুদ্ধে আক্ৰমণাত্মক নহবলৈ আহ্বান জনাইছে আৰু দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰা প্ৰথমটো নিৰ্দেশ দিলে অৰবিন্দ কেজৰিৱালে আজি পুৱাই জল মন্ত্ৰণালয়ক ইডিৰ জিম্মাৰ পৰাই অৰবিন্দ কেজৰিৱালে দিলে নিৰ্দেশ এনেদৰে কাৰাগাৰৰ পৰাই দিল্লী চৰকাৰৰ কাম কাজ চলাই আহিছে দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালে ইফালে অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ অবৈধ বুলি অভিযোগ আনি আম আদমী পাৰ্টীয়ে দিল্লীৰ প্ৰতিটো বিধানসভা সমষ্টিতেই প্ৰতিবাদ সাব্যস্ত কৰিব আজিৰ প্ৰতিবাদত ইন্দি ব্লকেও প্ৰতিবাদ সাব্যস্ত কৰাৰ কথা আছে আম আদমী পাৰ্টীৰ প্ৰতিবাদ উঠিবলৈ ইতিমধ্যেই সমগ্ৰ দিল্লীতে গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা আনহাতে দিল্লী চৰকাৰৰ জলমন্ত্ৰী আতিশীয়ে পাছ কৰি দিলে কাৰাগাৰৰ পৰা কেজৰিৱালে পাঠ কৰি দিলে কাৰাগাৰৰ পৰা কেজৰিৱালে প্ৰেৰণ কৰা পত্ৰ তো অৰবিন্দ কেজৰিৱাল জী নে বতৰ জল মন্ত্ৰী মুঝে আপুনি ইডি কাষ্টডি চে নিৰ্দেশ ভেজে হে অৰবিন্দ কেজৰিৱাল জী নে লিখা হে কি মুঝে পতা চলা হে कि दिल्ली के कुछ इलाकों में पानी और सीवर की काफ़ी समस्याएं हो रही हैं इसे लेकर मैं चिंतित हूं चूंकि मैं जेल में हूं इस वजह से लोगों को ज़रा भी तकलीफ नहीं होनी चाहिए गर्मियां भी आ रही हैं जहां पानी की कमी है वहां उचित संख्या में टैंकरों का इंतज़ाम कीजिए मुख्य सचिव समेत अन्य अधिकारियों को उचित आदेश दीजिए ताकि जनता को किसी तरह की परेशानी ना हो जनता की समस्याओं का तुरंत और समुचित समाधान होना चाहिए जरूरत पड़ने पर उपराज्यपाल महोदय का भी सहयोग लें वे भी आपकी जरूर मदद करेंगे अरविंद केजरीवाल आज भी गिरफ्तार होने के बाद भी अरविंद केजरीवाल जी सिर्फ दिल्ली वालों के बारे में सोच रहे हैं दिल्ली वालों के कामों के बारे में सोच रहे हैं और आज मैं अरविंद केजरीवाल जी की तरफ से आपको ये आश्वस्त करती हूँ कि दिल्ली के मुख्यमंत्री अरविंद केजरीवाल भी आज भी दिल्ली की पूरी व्यवस्था को निगरानी में रख रहे हैं और दिल्ली वालों की देखरेख कर रहे हैं ऐसा व्यक्ति सिर्फ अरविंद केजरीवाल ही हो सकता है क्योंकि अरविंद केजरीवाल अपने आप को सिर्फ दिल्ली का मुख्यमंत्री नहीं मानते हैं
वो दिल्ली के 2 करोड़ लोगों को अपना परिवार मानते हैं। उन्होंने 9 सालों से दिल्ली की सरकार को ऐसे चलाया है जैसे कोई अपने परिवार की देखरेख करता है। अरविंद केजरीवाल और ग्रेपरक लो मुख्यमंत्री प्रतिक्रिया 9 बार ईडीर समन अमान्य कर केजरीवाले निजे निजर विपद माति अना भाष्य मुख्यमंत्री हिमंत बिश्व शर्मार एक कांडरे दिल्ली मुख्यमंत्री ग्रेप्तारे ईडीक आमंत्रण कर मुख्यमंत्री शर्मा চক যদি এনফোর্সমেন্ট এজেন্সিয়ে 9খন কই সামন দিয়ে আৰু সেই সামনৰ পিছত যদি কোনোবা না যায় গৈ তেনটো গ্ৰেপ্তাৰটো অৱশ্যম ভাবি এই গ্ৰেপ্তাৰটো ইডিয়ে কেজৰিৱালক কৰা নাই কেজৰিৱালেহে ইডিক নিমন্ত্ৰণ কৰি আনিছে যে মোক গ্ৰেপ্তাৰ কৰক আৰু তেওঁ নিজে হাইকোর্ট গৈছে হাইকোর্টে কৈছে যে আমি আপোনাক সহায় নকৰো তাৰ পিছতো তেওঁ ইডি নোটিছ দিছে যোৱা নাই ইডিৰ নোটিছ পাওঁতেতো স্বয়ং ৰাহুল গান্ধীও নিজে গৈছে ইডিৰ অফিচত সোনিয়া গান্ধীও গৈছে গতিকে কেজৰিৱালে ইডিৰ নোটিছ পাই নিজে কাৰ্যালয় ইডিৰ ওচৰত নগৈ গ্ৰেপ্তাৰটো নিজে নিমন্ত্ৰণ কৰি লৈছে হয়তো কিবা তাত পলিটিকেল ৰিজনো থাকিব পাৰে হয়তো ভাবিছিল এৰেষ্ট হ'লে কিবা চিম্পেথি পাম বুলি গতিকে এৰেষ্টটো মইতো ভাবোঁ তেওঁ নিজে মাতি আনিছে হয়তো চিম্পেথি পাবৰ কাৰণে কৰিছে বা কিবা নহ'লে 9খন চামন দিয়াৰ পিছত তেওঁনো কিয় নাযাব এদিন বোলে মই বিপাসনা কৰিব গ'লোঁ সেইকাৰণে নাযাওঁ এদিন মোৰ অমুক এদিন তমুক 9 বাৰ হৈছেতো এইটো প্ৰক্ৰিয়া এদিন হোৱা নাই না আজি ছমাহৰ পৰা চলি আছে আইআইটি গুৱাহাটীৰ ছাত্ৰ তছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ কৰা হ'ল মাৰাথান জেৰাৰ অন্তত তছিফক গ্ৰেপ্তাৰ কৰিলে এছ টি এফে আইচিছক সমৰ্থন কৰাৰ অভিযোগত ফাৰুকীক কৰা হ'ল গ্ৰেপ্তাৰ শনিবাৰে হাজোত আটক হৈছিল আইআইটিৰ ছাত্ৰজন স্থানীয় লোকে আটক কৰি আৰক্ষীক গতাইছিল ফাৰুকীক আইচিছৰ পতাকা লৈ ৰাজপথৰে খোজকাঢ়ি গৈ আছিল ফাৰুকী ছচিয়েল মিডিয়াত মুকলিভাৱে আইচিছক সমৰ্থন কৰিছিল ফাৰুকীয়ে হাজু আৰক্ষী আটক কৰি এছ টি এফক গতাই দিছিল এছ টি এফে আদালতত হাজিৰ কৰাব ফাৰুকীক এছ টি এফৰ কাৰ্যালয়ত উপস্থিত তছিফৰ পৰিয়াল যিটো তছিফৰ গড় হৈছে দিল্লীত গতিকে তেওঁৰ পৰিয়ালবৰ্গ আহিছে তছিফৰ লগত অন্য ছাত্ৰ জড়িত থকাৰ সন্দেহ কৰা হৈছে গুৱাহাটীৰ ছাত্ৰ তছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ কৰা হ'ল ইতিমধ্যে আমি জনাইছোঁ যে এছ টি এফে ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰিছে মাৰাথান জেৰাৰ অন্তত এইগৰাকী আই এছ আই এছক সমৰ্থন কৰা আই আই টিৰ ছাত্ৰ গ্ৰেপ্তাৰ কৰা হৈছে দিল্লীত ঘৰ এইগৰাকী তছিফ আলীৰ আৰু দিল্লীতেই হয়তো তেওঁ আই চিছৰ প্ৰতি আসক্ত হ'ল বা আকৰ্ষিত হ'ল যিহেতু ধুবুৰীৰ পৰা আন 2 আইচিছৰ সন্ত্ৰাসবাদীক পূৰ্বতে গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তেওঁলোকৰ সংস্পৰ্শলৈ আহিছিল হয়তো ফাৰুকীক ইয়াৰ তথ্য এতিয়াও স্পষ্ট হোৱা নাই কিন্তু যিসমূহ তথ্য পোহৰি আহিছে বীৰেণ সিয়ে জনাব বীৰেণ সি ইতিমধ্যে এছ টি এফৰ কাৰ্যালয়ত উপস্থিত আছিল এই তছিফ আৰু গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে বীৰেণ সি নিশ্চয়কৈ ৰশ্মিতা যে যিগৰাকী আই চিছক সমৰ্থন কৰা গুৱাহাটী আই আই টিৰ ছাত্ৰ তছিফ আলী ফাৰুকীক ইতিমধ্যে এছ টি এফে গ্ৰেপ্তাৰ কৰিছে আৰু হয়তো কিছু সময়ৰ পাছত তেওঁক স্বাস্থ্য পৰীক্ষা কৰিব প্ৰথমতে আৰু পৰৱৰ্তী সময়ত তেওঁক আদালতত হাজিৰ কৰি এছ টি এফে জিম্মাত ল'ব আৰু দেখা পোৱা গৈছে যে কালি যেতিয়া তেওঁক হাজোৰ পৰা যেতিয়া আটক কৰি আনিছিল সেই তেতিয়াৰে পৰা এই মুহূৰ্তলৈকে আচলতে বহুকেইটা প্ৰশ্ন তেওঁক কৰা হৈছে বহুত জেৰা কৰা হৈছে যে কি ধৰণে আছিল কাৰ পৰচুনত পৰি এইধৰণে আই চিছক মুকলিভাৱে সমৰ্থন দি এনেধৰণে ছ'চিয়েল মিডিয়াত তেওঁ এটা পোষ্ট কৰিছে তেওঁৰ লগত আৰু আন কোনো ছাত্ৰ দিল্লীৰ বা অন্যান্য ৰাজ্যৰ কোনো ছাত্ৰ এই কামত আচলতে সহযোগিতা কৰিছে নেকি বা তেওঁ সেই সকলোখিনি কথা তেওঁক ইতিমধ্যে সোধা পোছা কৰি আছে হয়তো এছ টি এফৰ এটা শীৰ্ষ সূত্ৰ এটা কথা কৈছে যে কেৱল এইজন ছাত্ৰই নহয় হয়তো আন আৰু বহু যুৱক বা ছাত্ৰ এছ টি এফৰ জালত পৰা পূৰ্ণ সম্ভাৱনা আছে কিয়নো যি দুগৰাকী ইতিমধ্যে ভাৰত প্ৰান্তৰ মুৰব্বী অনুৰাগ আৰু হৰিশ যিহেতু দুদিন পূৰ্বে গ্ৰেপ্তাৰ হৈছিল তেওঁলোক গ্ৰেপ্তাৰ হোৱাৰ সময়তে সেই কথাখিনি স্পষ্ট হৈছিল যে সমগ্ৰ উত্তৰ পূবত একাংশ যুৱকে আই চি চিৰ প্ৰতি আকৰ্ষিত হৈছে আৰু তেওঁলোকে শ্লিপাৰ চেল হিচাপে কাম কৰি আছে গতিকে এই ক্ষেত্ৰত আৰু এছ টি এফে খুব তাত আছে তীক্ষ্ণভাৱে আচলতে নিৰীক্ষণ ৰাখিছে একাংশ যুৱকক আৰু তেওঁলোকৰ মোবাইল ফোন নম্বৰ সকলো ট্ৰেক কৰি সকলো তেওঁলোকে কি ধৰণৰ আচলতে কথোপকথন কৰিছে কি কি এপছ ব্যৱহাৰ কৰিছে সেই সকলোখিনি চাই আছে কিন্তু এই মুহূৰ্তত এটা কথা ক'ব পৰা যায় যে যিগৰাকী
কি তোসিফ আলী ইতিমধ্যে গ্রেপ্তার হয়েছে, পরিয়ালের লোকও ইয়াত আহি উপস্থিত হয়েছে সাক্ষাতের বাবে। গতি সকলখিন কথা আর কিছু সময় পিছত আইআইটির যেহেতু ছাত্র আছে তোসিফ আলী, গতি তাত কিবা অভিযান চলার সম্ভাবনা থাকিব পারে নেকি? নিশ্চয়কৈ তেওঁ আসলে কোনটো হোষ্টেলত তেওঁ আছিল, সেই হোষ্টেলত তেওঁৰ যিটো আসলে কোঠা, সেই কোঠাত এস টি এফে অভিযান চলোৱাৰ কথা ইতিমধ্যে কৈছে যে তেওঁ কোঠাত হয়তো তেওঁলোকৰ আইচিছৰ প্ৰতি যিহেতু তেওঁৰ আকৰ্ষণ আছিল, গতিকে তেনেধৰণৰ কিবা আপত্তিজনক নথিপত্ৰ বা তেওঁলৈ অহা কিবা ইমেইল বা তেওঁলৈ দিয়া কিছু প্ৰস্তাৱ, তেনেধৰণৰ কিবা হয়তো থাকিব পাৰে। তেওঁৰ লেপটপ আছে বা সেই লেপটপত হয়তো বহু গোপন কিবা তথ্য আইচিছ সন্দৰ্ভত অসম আৰক্ষীয়ে লাভ কৰিব পাৰে। আৰু এই যিখিনি তথ্য এই মুহূৰ্তলৈকে আচলতে এছ টি এফে লাভ কৰিছে, সেই তথ্যখিনি সমান্তৰালভাৱে এন আই এ দিল্লীলৈকো আচলতে প্ৰেৰণ কৰি থকা হৈছে, কাৰণ এন আই এ দিল্লীয়ে যিহেতু সমগ্ৰ বিষয়টোক লৈ তদন্ত কৰি আছে। যি দুজন মষ্ট ৱান্টেড আছিল তেওঁলোক অনুৰাগ আৰু হৰিশ, তেওঁলোকৰ সেই সকলোখিনি তথ্য যিহেতু অসম আৰক্ষীয়ে লাভ কৰিছিল, সেইখিনি তথ্য ইতিমধ্যে এন আই এ মুখ্য কাৰ্যালয়লৈ প্ৰেৰণ কৰিছে। গতিকে এই ক্ষেত্ৰত দেখা পোৱা যায় আৰু পৰৱৰ্তী সময়ত এইগৰাকী তৌছিফ আলী আহমেদৰ ফাৰুকীৰ আৰু আন কোন সহযোগী আছে, এই শংকাটো আচলতে এছ টি এফে এই সন্দৰ্ভতো তদন্ত যিহেতু অব্যাহত ৰাখিছে, হয়তো আৰু দুই এক কোনো যুৱক সোধা পোছা কৰিব পাৰে। যদি সেই চক্ৰটো যদি যথেষ্ট ডাঙৰ হয় তেতিয়াহ'লে এন আই এ দিল্লীৰ মুখ্য কাৰ্যালয়ৰ পৰা পুনৰ আকৌ টীম আহিব সেইসকলক সোধা পোছাৰ কাৰণে। গতিকে এই ক্ষেত্ৰত আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব আৰু যেতিয়া তেওঁক আদালতত হাজিৰ কৰিব তেতিয়া কেইদিনৰ জিম্মাত লয়, সেই জিম্মাত লোৱা এইগৰাকী তৌছিফক দিল্লীলৈ আচলতে নিব নেকি বা অসমতে থাকি তেওঁক জেৰা কৰিব, সেই সকলোখিনি কথা হয়তো বিয়লি ভাগলৈ স্পষ্ট হ'ব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ বীৰেন সিং আপোনালৈ। আৰু বিয়লি ভাগলৈ তেওঁক জিম্মাত লোৱাৰ সম্ভাৱনা আছে, আৰু ইতিমধ্যে স্বাস্থ্য পৰীক্ষাৰ বাবে ফাৰুকীক লৈ যোৱা হ'ব। তৌছিফ আলী ফাৰুকীক ইতিমধ্যেই এছ টি এফে গ্ৰেপ্তাৰ কৰিছে, দীৰ্ঘ সময় ধৰি তেওঁক জেৰা চলোৱা হ'ল। নিশাৰ ভাগত হাজোৰ পৰা আটক কৰা হৈছিল এইগৰাকী আই আই টিৰ ছাত্ৰক, আই চিছলৈ যোৱাৰ কথা তেওঁ উল্লেখ কৰিছিল এটা মেইলৰ জৰিয়তে আৰু সমান্তৰালভাৱে ছ'চিয়েল মিডিয়াতো দিছিল। আৰু এনেধৰণৰ কিছু ফ্লেগ তেওঁৰ হাতত পোৱা গৈছে যিসমূহ ইছলামিক সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত হৈ থকাৰ এটা ইংগিত বহন কৰিছে। আৰু বৰ্তমান এছ টি এফৰ কাৰ্যালয়ত উপস্থিত হৈছে ফাৰুকীৰ পিতৃ মাতৃ। স্বগৃহত উপস্থিত আলফা স্বাধীনে অপহৰণ কৰা গহপুৰৰ চন্দন নাৰ্জাৰী, 36 দিনে আলফা স্বাধীনৰ কেম্পত কটাই নিজ গৃহত উপস্থিত হোৱা চন্দনৰ আত্মীয়ৰ মাজত আনন্দৰ বন্যা বৈছে। 17 ফেব্ৰুৱাৰীত লিডুৰ কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰিছিল চন্দন নাৰ্জাৰীক। চন্দনৰ লগতে আলফা স্বাধীনে অপহৰণ কৰিছিল কয়লা খনিৰ মহুৰী জ্ঞান থাপা আৰু লেখক বৰাক। আলফা স্বাধীনৰ কব্জাৰ পৰা মুকলি হৈ আহি ভয়ংকৰ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰিলে চন্দন নাৰ্জাৰীয়ে। যাওঁতেতো ফাৰ্ষ্টত উঠালে, উঠাই পেলাই শুই থাকোঁতে উঠালে, উঠাই পেলাই লৈ গ'ল, লৈ পেলাই এটা জংঘলত সোমাই দিলে। তাৰপিছত যি পাহাৰ উঠিলে উঠিলে আৰু উঠিয়ে আছে আৰু। তাৰপিছত কেইদিন? 5 দিনমান লাগিছে। 5 দিন লাগিছে? আপুনি কি কাম কৰিছিলে? মই তাত ফকলেন চলাই আছিলোঁ। ফকলেন চলাইছিলে? কিয় লৈ গ'ল আপোনালোকক? সেইটোতো ক'ব নোৱাৰি, কিন্তু লৈ গৈছে আৰু। কিমানজন যুৱক আহিছিলে? এতিয়া 7 জন আহিছিলে। 7 জন সেনার পোশাকত আহিছে? 6 জনটো সেনার পোশাকত আৰু এজনটো সিভিল। সিভিলত? আপোনালোক 5 দিন গৈ পেলাই কত পালাগে? তাত এটা খেতি থলে আমাৰ, হয় খেতি থলে, তাৰপিছত এদিনৰ পাছত আৰু এক জেগাত লৈ গ'ল, একদম ভিতৰত লৈ গ'ল আৰু, পাহাৰৰ মাজত থৈ দিলে লৈ। তাৰপিছত তাত এক সপ্তাহমান থাকি আৰু বেলেগত থৈছে আৰু, ত্ৰিপালৰ টেণ্ট বনাই পেলাই থৈ দিলে তাত। ত্ৰিপালৰ টেণ্ট বনাই থৈছে। খোৱা বোৱা কি দিয়ে? খোৱা মানে ভাত দাইল আলু এইটোৱে আৰু, মাছ মাংস দিয়ে। দিনত কেইবাৰ দিয়ে? দুবাৰ দিয়ে, 7টাত দিয়ে ৰাতিপুৱা আৰু দুপৰীয়া 2টাত। তেওঁলোকে কি ভাষাত কথা পাতে? প্ৰায় নাগামিছত। বুজি পায় না আপোনালোকে? নাগামিজ ইমান বুজি নাপাওঁ। অসমীয়া ল'ৰা আছিল নেকি তাত? অসমীয়া তপন গোবার গগৈর হয়ে মাজুলীর মন্ত্রী পীয়ূষ হাজরিকার নির্বাচনী প্রচার। নির্বাচনী প্রচার চলায় পীয়ূষ হাজরিকার দাবি যে যোরহাটত 2-2.5 লাখ ভোটত জয়ী হব তপন কুমার গগৈ। গৌরব গগৈর বিষয়ে মন্তব্য করে পীয়ূষ হাজরিকা কয়, আমি কাকো দুর্বল বলে নাভাবো, কিন্তু জয় আমারই হব। একে সময়তে অনাগত 2.5 বছর মাজুলীল আর 100 কোটি টাকা দিয়ার প্রতিশ্রুতি দিলে মন্ত্রী পীয়ূষ হাজরিকা। মোৰ গাজৰনি বেছি, তেতিয়া বৰষুণ নপৰে, তেতিয়া মেঘে বেছি গাজৰনি মাৰে, তেতিয়া বৰষুণ নিদিয়ে। গতিকে সংসদতে অকল কথা কয় মোদী ডাঙৰীয়াক, বাহিৰত একো নকয়।
অসমত নাথাকে তরুণ গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া আৰু মোক বহুতো কংগ্ৰেছ কৰ্মীয়ে কয় মইতো বহুত কংগ্ৰেছ কৰ্মীক চিনি পাওঁ তেওঁ কাৰো ফোনো নাডাঙে সাধাৰণ মানুহৰ কথা বাদ দিয়ক কংগ্ৰেছ কৰ্মীৰে কাৰো ফোন নাডাঙে বহুত মানুহে এতিয়াতো কৈ আছে আমি এইটো কাৰণে কংগ্ৰেছ ত্যাগ কৰিছোঁ তেওঁ আমাৰ সাংসদ আছিল তিনিদিনৰ পাছতহে পাই ফোন তিনিদিন মাৰিব লাগে এজন জিলা সভাপতিয়ে মোক ক'লে তিনিদিন ক'লে তিনিদিন মাৰিব লাগে তেতিয়া তেওঁ ফোন উঠায় গতিকে মানুহৰ যে ফোনেই নুঠোৱা ব্যক্তিজনে কিবা ৰাইজৰ কাৰণে কাম কৰিব বুলি মোৰ মনত বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত আৰু গৰাখহনীয়া এই দুটা সমস্যা মই সাংসদলৈ সমাধান কৰিম আৰু তেখেতে কৰিব নালাগে তেখেতে নকৰাকেই যোৱা আঢ়ৈ বছৰ এশ কোটি টকা আজি মই লিষ্ট দিম এশ কোটি টকা মাজুলীত দিছোঁ অহা আঢ়ৈ বছৰত আৰু এশ কোটি টকা মাজুলীত দিম আপোনালোকৰ ওচৰত আজি প্ৰতিশ্ৰুতি দিছোঁ জলসম্পদ বিভাগ এশ কোটি দিছোঁ আৰু এশ কোটি দিম আৰু তেখেতে তেখেতে যিটো সমষ্টিত তেখেতে যিটো সমষ্টিত এৰি আহিছে তেখেতক দলে পঠাই তাত জোৰাখনীয়াৰ কাৰণে মথাউৰিৰ কাৰণে আমি ইতিমধ্যে কাম কৰি আছোঁ মাজুলীত নিৰ্বাচনী প্ৰচাৰৰ বাবে এই মুহূৰ্তত পীযুষ হাজৰিকা উপস্থিত হৈছে কমলাবাৰী পাৰ্কত আমি পৰিৱেশ দেখুৱাইছোঁ বিভিন্নজনে ইয়াত আদৰণি জনাইছে বিজেপিৰ লগতে মিত্ৰ দলৰ বিভিন্ন ব্যক্তি পীযুষ হাজৰিকাক ইয়াত উপস্থিত হোৱাৰ লগে লগে আদৰণি আমি পৰিৱেশটো দেখুৱাইছোঁ মাজুলীলৈ আহি প্ৰত্যেকবাৰে ভাল পাওঁ মাজুলী আমাৰ এখন প্ৰাণৰ ঠাই মই যিমানবাৰ মাজুলীলৈ আহোঁ সদায় মাজুলীখন উপভোগ কৰোঁ অতি ভাল লগা ঠাই শংকৰী সংস্কৃতিৰ পীঠস্থান আমাৰ প্ৰভু ঈশ্বৰসকলৰ ইয়াত বাসস্থান সকলো মিলি এখন সুন্দৰ স্থান সুন্দৰ স্থান মাজুলীলৈ আহি অত্যন্ত ভাল পাওঁ নিৰ্বাচনৰ সময়ত বুলিয়ে নাহোঁ বেলেগ সময়তো আহোঁ আৰু সদায় মই অন্তৰৰ পৰা কৈছোঁ মাজুলীলৈ আহি সদায় ভাল লাগে সদায় ভাল পাওঁ আজিও মাজুলীৰ ৰাইজে ব্যাপক উৎসাহেৰে তপন গগৈ ডাঙৰীয়াক আদৰণি কৰিবলৈকে আহিছে মই আশা ৰাখোঁ মই মোৰ যিমানখিনি খবৰ আছে যিমানখিনি মাজুলীৰ লগত মোৰ খবৰ থাকে মাজুলী ৰাইজৰ লগত মই কিছু হ'লেও জড়িত যিহেতু বানপানী নিয়ন্ত্ৰণ মন্ত্ৰী মাজুলীৰ লগত মোৰ যোৱা আঢ়ৈ বছৰত এটা আৰু সম্পৰ্ক গঢ় লৈ উঠিছে যোৱা সময়খিনিত যোৱা আঢ়ৈটা বছৰত এশ কোটিতকৈ অধিক টকা জলসম্পদ বিভাগৰ পৰা ইয়াত দিছোঁ গতিকে খা খবৰ মই ৰাখিয়ে থাকোঁ গতিকে মাজুলীৰ পৰা ভাবোঁ যে অতি কমেও 45,000 ভোটৰ ব্যৱধানত আমাৰ তপন গগৈ ডাঙৰীয়া জিকিব আৰু সমগ্ৰ চিত্ৰটোত সমগ্ৰ লোকসভা সমষ্টিত 2.5 লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়া বা বিজেপি জয়লাভ কৰিব গৌৰৱ গগৈক কি বুলি ল'ব ফেক্টৰ হ'ব বুলি ভাবে মই চাওক কাকোতো ফেক্টৰ নহয় বুলি ক'বলৈ দিগদাৰ কাৰণ তেখেতো এজন 10 বছৰ সাংসদ কিন্তু 10 বছৰ সাংসদ হিচাপে তেখেতে কি কৰিলে সেই প্ৰশ্নটো আমি কৰিব লাগিব মোৰ এটা কথা মই শুনি অত্যন্ত দুঃখিত যে তেখেতে যেদিনাখন আমাৰ যোৰহাটলৈকে আহিছিল তেখেতৰ পুৰণা কলিয়াবৰত কৈ আহিছিল যে মই ইলেকশ্যন খেলিব খোজোঁ মোৰ পুৰণা কলিয়াবৰ সমষ্টিত তেখেতে যোৰহাটত ইলেকশ্যন খেলিবলৈ অহাই নাই তেখেতৰ মনটো ভাল নহয় তেনেকৈ মানুহক কি সেৱা কৰিব সেইটো প্ৰশ্নৰ বিষয় বিচাৰ্যৰ বিষয় তাৰপাছত আৰু এটা প্ৰশ্ন মই তেখেতক কৰোঁ তেখেতে যদি এবাৰ উত্তৰ দিয়ে তেখেততো ডাঙৰ বহুত ডাঙৰ নেতা আমি ইমান সৰু মানুহ আমাৰ উত্তৰ দিয়ে নে নিদিয়ে নাজানো কিন্তু তেখেতে 10 বছৰত তেখেতৰ পুৰণা সমষ্টিটোত কিবা এটা উল্লেখযোগ্য কাম কৰিলে নেকি মই তেখেতক এবাৰ প্ৰশ্ন খুজিব খোজোঁ তেখেতে সাংসদত কলিয়াবৰৰ কথা কিবা ক'লে নেকি অসমৰ কথা কেইবাৰ ক'লে মই তেখেতক প্ৰশ্ন কৰিব খোজোঁ মোদী ডাঙৰীয়া গালি পৰাৰ বাহিৰে তেখেতে অসমৰ হৈ কিমান প্ৰশ্ন সুধিলে তেখেতৰ সমষ্টিটোত কিবা কাম কৰিলে মই সুধিব খোজোঁ তেখেতৰ পিতৃ আছিলে অসমৰ মুখ্যমন্ত্ৰী 2016 চনলৈকে মানে তেখেত সাংসদ আৰম্ভ যেতিয়া প্ৰথম নিৰ্বাচিত হৈছিল তাৰো 2 বছৰ তেখেতে পাইছিলে গতিকে সেইখিনি সময়তো কলিয়াবৰ সমষ্টিত উল্লেখযোগ্য কিবা কাম কৰিলে নেকি এটা ইণ্ডাষ্ট্ৰী আনিলে নেকি এখন ভাল কলেজ আনিলে নেকি বা কিবা এটা ইনষ্টিটিউট আনিলে নেকি মই সেই প্ৰশ্নটো গৌৰৱ গগৈ ডাঙৰীয়াক সুধিব খুজিছোঁ এইবাৰ প্ৰথম কি ইছ্যু হ'ব চাওক আমাৰ ইছ্যুটো উন্নয়ন এইবাৰ আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষণ আৰম্ভ হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়াও কেম্পেইন কৰা নাই 100খনতকৈ বেছি সভা তেখেতে কৰিব আমাৰ এই গোটেই নিৰ্বাচনটোৰ কথা বতৰা হ'ব উন্নয়ন কেন্দ্ৰিক মই ইতিমধ্যে ক'লোঁ যে মাজুলীত 2.5 বছৰত 100 কোটিতকৈ ওপৰত টকা দিছোঁ আগতে কোনোবা চৰকাৰে দিছিল নেকি এয়াই আমাৰ উন্নয়ন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী আছিল মাজুলীৰ বিধায়ক আছিল মাজুলীৰ হয়তো কেঁচা ৰাস্তা বুলিবলৈ ক'বা 2% ৰাস্তা আছে মাজুলীখনত কেনেকৈ উন্নয়ন হৈছে সকলোৱে জানে গতিকে আমাৰ শ্লোগান উন্নয়ন আমি আৰু কাম কৰিম আমাক ৰাইজে সহায় কৰিব
ফলে মৰিয়নী নিৰ্বাচনী প্ৰচাৰত গৌৰৱ গগৈ প্ৰথমে মৰিয়নীৰ পুখুৰিয়া নামঘৰত চলি থকা ভাগৱত পাঠত সেৱা কৰি আশীষ লৈ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে গৌৰৱ গগৈ কাটনিবাৰীত পঞ্চ শহীদৰ প্ৰতিমূৰ্তিৰ শ্ৰদ্ধাঞ্জলি জনায় মৰিয়নী সমষ্টিৰ বহুকেইটা কাৰ্যসূচীত অংশ লয় গৌৰৱ গগৈয়ে রাইজে যোৱা তিনি চাৰি বছৰ অখণ্ড ভাগৱত পাঠ আয়োজন কৰিব পৰা নাছিলে তার মূল কারণটো হল কোভিড আর মই ভাল পাইছো যে বিভিন্ন অঞ্চলত মই গৈছো রাইজে চারি বছৰ পিছত তিনি বছৰ পিছত বা পাঁচ বছৰ পিছত তেওঁলোকে ভাগৱত পাঠ আয়োজন কৰিব পাৰিছে আর মূল তেওঁলোকৰ ওচৰত গৈ শ্রদ্ধা নিবেদন কৰিছো আশীর্বাদ বিচাৰিছো তিতাবৰত তেওঁলোকে যিসকলে গৈছে বিভিন্ন সময়ত ইয়াৰ পূৰ্বেও তেওঁলোকে গৈছে তিনিদিন চাৰিদিন পাঁচদিন তেওঁলোকে থাকি আহিছে তথাপিও তিতাবৰ ৰাইজৰ আমাৰ কংগ্ৰেছ দলৰ প্ৰতি যি মৰম যি আৱেগ তাত কোনো ধৰণৰ মই পৰিৱৰ্তন দেখা নাই বা কোনো ধৰণৰ সলনি দেখা নাই ইয়াৰ পিছতো আপোনালোকে গম পাব যেতিয়া আমি ৰাইজৰ মাজত সোমাম আকৌ আগৰ দৰে ৰাইজ ওলাই আহিব কোকৰাঝাৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হ'ল সাংসদ নৱকুমাৰ শৰণীয়া কোকৰাঝাৰৰ গ্ৰামাঞ্চলসমূহত নিৰ্বাচনী প্ৰচাৰ চলাই নৱশৰণীয়া কয় যে ট্ৰাইবেল অঞ্চলৰ ভোটাৰে জি এছ পিৰ পক্ষতে ভোটদান কৰিব ফকিৰাগ্ৰাম অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই নৱশৰণীয়া কয় মোক নিৰ্বাচন খেলাৰ পৰা আঁতৰাবলৈ বহুতো কুটকৌশল চক্ৰান্ত কৰি আছে কিন্তু মোক ৰুধিব নোৱাৰে লগতে তেওঁ কয় যে এইবাৰ লোকসভা নিৰ্বাচনত অবড়ো ৰাইজৰ লগতে বহুতো বড়ো ৰাইজে জি এছ পিক ভোট প্ৰদান কৰিব জি এছ পি এটা শক্তিশালী দল হিসেবে উত্থান হব গতিকে হয়তো বিশ পঁচিশ ত্রিশটা সিট লোক কন্ডিশন আর যেহেতু নবশরণীয়া বা অবরোধ যদি সাপোর্ট করে নিশ্চিতভাবে জিকিব আমি কথাটা হল কি যে তুমি যিয়ে নহবা তুমি যদি রাইজর হয়ে কাম করা আমি নিশ্চিত সাপোর্ট করি সেখানে আমি কৈছো যে আপনাদের আহক কমসে কম রাইজে বিশ্বাস করো যে আপনাদের আছে প্রথম কথা কোকাজার রাইজর ঐক্যবদ্ধ শক্তিক ভয় করে যার কারণে হয়তো ভাবিছে যে নবশরণীয়া যদি ইলেকশনে নেখেলে খেলিব নোৱাৰিব তেতিয়াহে জিকিব পাৰিব অৰ্থাৎ ৰণ মানে নকৰাকৈ যুঁজিব চাইছে আৰু সেইকাৰণে সমস্ত শক্তি ষ্টেট মেচিনাৰী আদি কৰি গোটেই শক্তিখিনি লগাই দিছে যাতে আমি ইলেকশ্যন খেলিব নোৱাৰোঁ গতিকে এইটো একদম মই ভাবোঁ নেষ্টি পলিটিক্স কেৱল নৱহৈনা হাৰাবৰ কাৰণে এনেকুৱা ধৰণৰ অন্যায় কৰিব আচলতে নাপায় গতিকে মই ভাবোঁ যে কৰ্টৰ প্ৰতি আমাৰ বিশ্বাস আছে জাজৰ প্ৰতি বিশ্বাস আছে আস্থা আছে নিশ্চিতভাৱে সাতাইছ তাৰিখত আমি কমচে কম ষ্টে অৰ্ডাৰ আমি পাম বুলি আশা কৰিছোঁ আৰু ষ্টে অৰ্ডাৰ পালে নমিনেশ্যন কোনো খেলিমেলি নহ'ব মেৰাপানী সীমান্তটো যোৱা নিশা ধুমুহাৰ তাণ্ডৱ কাছমাৰী বিয়া কৰোৱা টনাজান আদি অঞ্চলত ধুমুহাত বিস্তৰ ক্ষতি সাধন হ'ল ধুমুহাই ভাঙি তছ নছ কৰিলে বহু পৰিয়ালৰ বাসগৃহ ৰাজপথত বাগৰি পৰিল বহু প্ৰকাণ্ড প্ৰকাণ্ড গছ বহু পৰিয়ালৰ বাসগৃহৰ টিন উৰুৱাই নিয়াৰ লগতে ধুমুহাৰ ফলত কেইবাটাও পশুধনৰ মৃত্যু হয় প্ৰবল বৃষ্টিপাত আৰু ধুমুহাৰ ফলত যথেষ্ট সংখ্যক গাঁৱৰ কৃষক ৰাইজৰ ক্ষয় ক্ষতি হৈছিলে আৰু মই বৰ্তমান উপস্থিত আছোঁ বিয়া কৰোৱা নামৰ ঠাই টুকুৰাত আৰু এই ৰাইজৰ প্ৰতিক্ৰিয়া ল'ম আচলতে যোৱা নিশা যথেষ্ট ক্ষয় ক্ষতি হ'ল পশুধন নিধন হোৱাৰ পৰা ছাগলী কুকুৰাকে ধৰি বাৰীত যি তামোল আছিলে যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হৈছে মই পোনে পোনে যাম স্থানীয় যিসকল ব্যক্তি আছে তেওঁ বাইদেউ আপোনাৰ কি কি যোৱা নিশা বতাহ বৰষুণ গোটেই ঘৰ দুৱাৰ ভাঙি শেষ হ'ল ঘৰ দুৱাৰ ভাঙি লোকে কাপোৰ কানি তেতিয়া চাউল মাৰে একো নাই চব তেতিয়া শেষ হৈ গ'ল মই এতিয়া কি কৰি খাম মোক কোনে দিব সুবিধাটো চৰকাৰে দিয়ে নে কোনে দিয়ে সেইটো নাজানে আৰু আপোনাৰ গাঁওখনত কেইখন গাঁৱত অনষ্ট গাঁওখনত আমি সোমাই আহিছো দেখিছিলো প্ৰায়সমূহ গাঁৱৰ ক্ষয় ক্ষতি হৈছে কাৰোবাৰ তামোল গছ ভাঙিছে কাৰোবাৰ কুকুৰা চৰাই মৰিছে কাৰোবাৰ আপোনাৰ বাৰীৰ গছ গছনি ভাঙিছে যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হৈছে কাৰ কাৰ যথেষ্ট এইখিনি আমাৰ এইডোখৰ মই এইফালে কৈছোঁ এই ঘৰ হৈছে তাৰপিছত এইফালে মানুহজন আছে সেইজনৰ হৈছে এইখিনিতে তাৰমানে পাঁচ ছয় ঘৰ আছে বুজনী ভাগৰ হৈছে সেইবোৰ নায়েই সেইটোকে কৈছোঁ আৰু মই হয় বিভিন্নজন লোক আছে আচলতে স্থানীয় লোকসকল ওলাই আহিছে আৰু মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ম পোনে পোনে অতি বেদনাদায়ক আচলতে যিসকল দিন হাজিৰা কৰি দিন অতিবাহিত কৰিছিল সেই লোকসকলৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে আচলতে আপোনাৰ নামটো কওকচোন মোৰ নাম সুন্দি বৰা হয়
আপনি বিয়া করুয়ার হয় বিয়া কোয়া আমার হাত জাপনি পড়ে দেখো হয় হয় যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হয়েছে আপনার কি কি ক্ষতি হল মো ঘর এবলা উফয়া কই নিলে রাতি এনেকে বহুনা টিটি টিটি হুই আছো তলতে হয় তলতে হুই আছো আর এনেকে আমার বহুতে ক্ষতি আছে তামুল গছ ভাঙি গিতে মানুহৰ বাই ডাঙৰ এবু বাই ধ্বংস হৈ গৈছে ভাঙি গৈ বহুত লোকসান আছে মালিক বিলাক ইয়াত নাথাকে মালিক বিলাক ইয়াত থাকে দৈ দৈত ঘৰ আমি আমাৰ বিলাককে চোৱা চিতা জিন হাজিৰা কৰোঁ খাওঁ চাই মেলি থাকোঁ আৰু বাৰীৰ যোৱাকৈ এইবিলাক গৈ এতিয়াও কাম বন চলাই আছোঁ এনেকৈ বাৰীবোৰত এতিয়া এই যিবোৰ খেতি হেৰি লোকচান হৈছে সেইবিলাক এতিয়া কাম বচ কৰি আছোঁ তাহাঁতক ঘৰ দুৱাৰটো নিজৰটো ভাঙিলে এতিয়া এনেকৈ বৰষুণত তিতি তিতি ৰাতি আছোঁ ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান।